নমস্কাৰ খেতিয়ক বন্ধুসকল, সকলোকে আজিৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজি এক গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকৰ বাবে লৈ আহিছোঁ, কিন্তু তাৰ আগতে দুটা বিশেষ অনুৰোধ কৰিব বিচাৰিছোঁ। তাৰে প্ৰথম অনুৰোধটো হৈছে, এই ভিডিঅ'টো বৰ বিশেষ দীঘল নহয়, 6-7 মিনিটৰ এটা ভিডিঅ' হ'ব, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ অৰ্থাৎ মাজত কাটি নিদিয়াকৈ সম্পূৰ্ণভাৱে শেষলৈকে চাব, যাতে ইয়াত দেখুওৱা দিশসমূহ আপোনালোকে ভালদৰে বুজি পায়। আৰু দ্বিতীয়টো অনুৰোধ হৈছে, আমি চাহ খেতিৰ দিহা পৰামৰ্শ শীৰ্ষক এই ইউটিউব চেনেলটোত চাহ খেতিৰ বিভিন্ন সমস্যা আৰু সমাধানৰ ওপৰত বিভিন্ন ভিডিঅ' প্ৰস্তুত কৰি আপলোড কৰি থাকোঁ। যদিহে আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আমি ভৱিষ্যতে ইয়াত আপলোড কৰা ভিডিঅ'সমূহৰ খবৰ আপুনি লাভ কৰি থাকে। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ছবিত দেখুওৱা এই পোকটোৰ নাম হৈছে লোপাৰ কেটাৰপিলাৰ। অৱশ্যে ইয়াক ঠাই বিশেষে ঠাৰি পোক, সুৰ পোক, পলু পোক ইত্যাদি নামেৰে জনা যায়। এই পোকবিধ চাহ খেতিৰ কাৰণে অতি মাৰাত্মক। ই প্ৰথমে চাহ গছজোপাৰ কোমলীয়া পাতবোৰ খাবলৈ আৰম্ভ কৰে, আৰু কোমলীয়া পাতবোৰ খাই শেষ হ'লে বুঢ়া পাতবোৰ খাবলৈ আৰম্ভ কৰে, আৰু শেষত গছজোপাৰ পাতসমূহ সম্পূৰ্ণৰূপে খাই পেলায় আৰু গছজোপা নথঙা হৈ পৰে। আৰু ইয়াৰ আক্ৰমণ ইমানেই ভয়াৱহ যে ই শ শ বিঘা চাহ গছৰ পাত খাই শেষ কৰি দিয়া দেখা গৈছে। আৰু এবাৰ পাতসমূহ খাই দিলে অতি কমেও এমাহ বা ডেৰ মাহৰ পিছতে গছজোপাত পাত ছিঙিব পৰা হয়গৈ। সেয়ে কৈছোঁ যে এই পোকবিধ চাহ খেতিৰ কাৰণে অতি মাৰাত্মক। সেয়ে এই পোকবিধৰ আক্ৰমণ হোৱাৰ আগতেই আমি ইয়াৰ নিৰ্মূলৰ ব্যৱস্থা কৰিব লাগিব, আৰু তাৰ কাৰণে আমি আগতীয়াকৈ কিছুমান সতৰ্কতামূলক বিধি পালন কৰিব লাগিব। খেতিপথাৰত বিভিন্ন ধৰণৰ কীট পতংগসমূহ নিৰ্মূলৰ ক্ষেত্ৰত বেলেগ বেলেগ কৌশল অৱলম্বন কৰিব পাৰি। তাৰ ভিতৰত এটা অতি সহজ উপায় হৈছে ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰি সেইসমূহ ধ্বংস কৰা। অৰ্থাৎ আপুনি বজাৰৰ পৰা ৰাসায়নিক দ্ৰব্য বা দৰৱ কিনি আনিলে, পানীত গুলি স্প্ৰে সহায়ত স্প্ৰে কৰি দিলে আৰু সেই কীট পতংগসমূহ ধ্বংস হৈ গ'ল, আৰু ই সময় ৰাহি কৰিলে আৰু আপোনাৰ কামটো সোনকালে হৈ পৰিলে। কিন্তু এই কীট পতংগ নিৰ্মূলৰ কাৰণে আমি যিসমূহ ৰাসায়নিক দ্ৰব্য বা দৰৱ স্প্ৰে কৰোঁ বা প্ৰয়োগ কৰোঁ, এইসমূহৰ দ্বাৰা আমি যিমান সুফল পাওঁ তাৰ কিন্তু পাৰ্শ্বক্ৰিয়া বা ছাইড ইফেক্টছ বহুখিনি আছে। সেয়ে আমি যিকোনো ধৰণৰ কীট পতংগ বা বেমাৰটোৰ কণ্ট্ৰলৰ কাৰণে, নিয়ন্ত্ৰণৰ কাৰণে ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰাৰ আগমুহূৰ্তত কিছুমান জৈৱিক কৌশল আমি অৱলম্বন কৰিব পাৰোঁ, আৰু এই জৈৱিক কৌশলসমূহ অৱলম্বন কৰিলে আমাৰ সেই কীট পতংগসমূহ সম্পূৰ্ণৰূপে নাশ নহ'লেও সেইসমূহৰ সংখ্যা বহু পৰিমাণ কমি যায়, আৰু সেই কমি যোৱা কীট পতংগসমূহে আমাৰ খেতিডৰা সহজে নষ্ট কৰিব নোৱাৰে বা সিহঁতক কমটি পৰিমাণৰ ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰি নিৰ্মূল কৰিব পাৰি। গতিকে আমি প্ৰতিটো কীট পতংগৰ ক্ষেত্ৰত ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰাৰ আগমুহূৰ্তত জৈৱিক কৌশলসমূহ প্ৰয়োগ কৰি সিহঁতৰ পৰিমাণটো কম কৰিবলৈ চেষ্টা কৰিব লাগে। অৱশ্যে এই জৈৱিক কৌশলসমূহ কিছু কষ্টকৰ হয়, কেতিয়াবা ইয়াৰ কামসমূহ দীঘলীয়া হয় বা কিছু খৰচী হয়, কিন্তু ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া নাই, ইয়াৰ ফলত গছজোপাৰ বা আমাৰ পৰিৱেশ বা মাটিডৰাৰ কোনো ক্ষতি নহয়। সেয়েহে পৰাপক্ষত ৰাসায়নিক দ্ৰব্য প্ৰয়োগৰ পৰা বিৰত থাকি আমি জৈৱিক কৌশলসমূহ প্ৰয়োগ কৰি খেতিডৰাৰ ৰক্ষা কৰাৰ চেষ্টা কৰিব লাগে। এতিয়া যদি আমি লোপাৰ কাটাৰপিলাৰ ক্ষেত্ৰত চাওঁ, ইয়াৰ কাৰণে আমি কিছুমান জৈৱিক কৌশল অৱলম্বন কৰিব পাৰোঁ। যেনে ধৰক, এই কাটাৰপিলাৰটোৰ জীৱন চক্ৰটো আমি চাৰিভাগে ভাগ কৰিব পাৰোঁ। প্ৰথমতে পলুটোৰ পৰা লেটা হয়, লেটাৰ পৰা পখিলা ওলায়, পখিলাটোৱে কণী পাৰে, সেই কণী ফুটি পোৱালি ওলাই পুনৰ পলু বা কাটাৰপিলাৰ উৎপন্ন হয়, আৰু সেই কাটাৰপিলাৰ পুনৰ লেটা হয়, আকৌ পখিলা হয়। ঠিক তেনেদৰে ইয়াৰ জীৱন চক্ৰটো ঘূৰি থাকে, আৰু সেই ইয়াৰ বিভিন্ন জীৱন চক্ৰ অনুসৰি জৈৱিক কৌশলসমূহ বেলেগ বেলেগ হয়। প্ৰথম কথা হ'ল, এই কাটাৰপিলাৰ বিধে প্ৰায় অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ এই সময়তে লেটাৰ ৰূপ লয়, আৰু লেটাৰ ৰূপ লোৱাৰ আগমুহূৰ্তত এই গছৰ ফাঁকত, বাকলিৰ ফাঁকত, মাটিৰ তলত, সাধাৰণতে যদি মাটিত ফাঁক থাকে, সেই ফাঁকবোৰত সোমাই পিনি লেটা বাঢ়ি থাকে, আৰু এই সময়ছোৱাত আমি এই লেটাসমূহ বিচাৰি উলিয়াব লাগে। বিচাৰি উলিয়াই এই লেটাসমূহ আমি মাৰি পেলাব লাগে, আৰু ইয়াক মাৰি পেলালে এই লেটাসমূহ পখিলা হ'ব নোৱাৰিব, আৰু পখিলা হ'ব নোৱাৰিলেই কণী পাৰিব নোৱাৰিব, আৰু কণী নেপাৰিলেই এই কেটাৰপিলাৰ পোৱালি সৃষ্টি নহ'ব। গতিকে একদম অতি উত্তম উপায়টো হৈছে এই লেটাসমূহ ধ্বংস কৰা। কিন্তু কামটো অতি সহজ নহয়, আমাৰ কিছু ধৈৰ্য লাগিব এই কামটো কৰিবলৈ। আমি লেটাসমূহ প্ৰথমতে গছৰ ধুন্দাত, গছৰ বাকলিৰ ফাঁকত, মাটিৰ ফাঁকত বিচাৰি উলিয়াব লাগিব, আৰু বিচাৰি উলিয়াই সেইসমূহ মাৰি পেলাব লাগিব। এনে কৰাৰ পাছতো যিখিনি লেটা বাচি যাব, সেই লেটাসমূহৰ পৰা পখিলা উৎপন্ন হ'ব। গতিকে আমি লাইট ট্ৰেপ নাইবা আধাযুক্ত হালধীয়া পলিথিন আদিৰ সহায়ত সেই পখিলাসমূহ ধৰি সিহঁতক মাৰিব পাৰোঁ। আৰু ইয়াৰ উপৰিও যেতিয়া আমি নৱেম্বৰ, ডিচেম্বৰ মাহত গছসমূহ কলম কৰোঁ, সেই কলম কৰাৰ সময়ত আমাৰ বাগানত যিসমূহ চাহ গছ আছে, সেই চাহ গছসমূহত প্ৰায় মাটিৰ পৰা 10-12 ফুট উচ্চতালৈকে চূণপানী সানিব লাগে। এনে কৰিলে তাত ওপৰলৈ পোকসমূহ উঠিব নোৱাৰিব, আৰু সেই বাকলিৰ ফাঁকত যিসমূহ পোক লুকাই থাকে সেইসমূহৰ মৃত্যু হ'ব। আৰু যিহেতু এই পখিলাসমূহে আপোনাৰ চাহ গছজোপাত কণী নাপাৰে, আমাৰ বাগিচাত যিখিনি চাহ গছ থাকে, চাহ দিয়া গছ, চিৰিচ গছ আদি থাকে, সেই গছসমূহত প্ৰায় মাটিৰ পৰা 10-12 ফুট উচ্চতাত কণী পাৰে। সেই সময়ত আমি জুইৰ সহায়ত এই গছবোৰৰ ছালবোৰ পুৰি দিব পাৰোঁ। যদি এনে পুৰি দিওঁ, তেতিয়াহ'লে এই কণীসমূহ তাতে নষ্ট হৈ যাব। যদি আমি এই জৈৱিক কৌশলসমূহ অৱলম্বন কৰোঁ, তেনেহ'লে এই কাটাৰপিলাৰ আক্ৰমণ বহু পৰিমাণে কম হৈ যাব। অৱশ্যে ইয়াৰ আক্ৰমণ সম্পূৰ্ণৰূপে নাইকিয়া হৈ নাযায়, কিন্তু যিসমূহ কাটাৰপিলাৰ বাচি থাকিব, সেইসমূহ আমি এই সময়ছোৱাত আমি কম বিষাক্ত বা কম পৰিমাণৰ দৰৱ ব্যৱহাৰ কৰিও আমি এইসমূহ অতি সহজে ধ্বংস কৰিব পাৰোঁ। এতিয়া আহোঁ এই কাটাৰপিলাৰ নিয়ন্ত্ৰণৰ ৰাসায়নিক কৌশলৰ ওপৰলৈ।
ৰাসায়নিক ঔষধ মানে হৈছে ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰি এই পোকসমূহ ধ্বংস কৰাৰ উপায়। আমি বজাৰত কিনিবলৈ পোৱা ৰাসায়নিক কীটনাশকসমূহক দুই ভাগত ভাগ কৰা হয়। এটা হৈছে কণ্টেক্ট পেষ্টিচাইড আৰু আনটো হৈছে ছিষ্টেমিক পেষ্টিচাইড। আৰু মই এতিয়া এই কোনবিধ দৰৱে কেনেকৈ কাম কৰে তাৰ বিষয়ে ক'ম। কণ্টেক্ট পেষ্টিচাইডটোৰ কামটো এনেকুৱা, যেতিয়া আমি স্প্ৰে কৰা দৰৱটো আৰু পোকটোৰ মাজত কণ্টেক্ট হ'ব, অৰ্থাৎ দৰৱটো পোকটোৰ মুখৰ ভিতৰলৈ মুখত সোমাব, তেতিয়া পোকটোৰ মৃত্যু হ'ব। অৰ্থাৎ আমি দৰৱসমূহ স্প্ৰে কৰাৰ সময়ত যদিহে এই দৰৱটো পোকটোৰ গাত লাগে বা মুখত লাগে, তেনেহ'লে পোকটোৰ মৃত্যু হ'ব। কিন্তু যদি সেই সময়ত পোকটো গছজোপা নাথাকে আৰু দৰৱ মৰাৰ পিছত পোকটো গছজোপালৈ আহে, তেনেহ'লে সেই পোকটোৰ মৃত্যু নহয়। এই কণ্টেক্ট পেষ্টিচাইডৰ কামটো অতি খৰতকীয়া, অৰ্থাৎ আপুনি দৰৱটো মাৰি দিলে আৰু লগালে পোকটো মৰি থাকিলে। আনহাতে এই ছিষ্টেমিক পেষ্টিচাইডটো যেতিয়া আমি স্প্ৰে কৰোঁ, এই পেষ্টিচাইডসমূহ গছজোপা পাতশিলাই কিছু পৰিমাণে শহি লয়, আৰু যেতিয়া সেই পাতশিলা পোকটোৱে আহি খাবহি, আজি হওক বা কাইলৈ হওক বা তিনিদিনৰ পিছত হওক, যেতিয়া সেই পাতশিলা পোকটোৱে খাবহি, তেতিয়া সেই পোকটোৰ মৃত্যু হ'ব। এনে ক্ষেত্ৰত দেখা যায় যে এই ছিষ্টেমিক পেষ্টিচাইডৰ কামটো খৰতকীয়া নহ'লেও বেছি কাৰ্যকৰী। এতিয়া আহোঁ আমি কি কি ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰিব লাগে, কি কি কৰিব নালাগে আৰু কেতিয়া কেতিয়া ব্যৱহাৰ কৰিব লাগে সেই বিষয়লৈ। এই কাটাপিলাৰ নিয়ন্ত্ৰণৰ কাৰণে বজাৰত বিভিন্ন ধৰণৰ ৰাসায়নিক দ্ৰব্য আপুনি বিচাৰি পাব। তাৰ ভিতৰত এটা অতি জনপ্ৰিয় আৰু খেতিয়কসকলে প্ৰায় ব্যৱহাৰ কৰা দৰৱ হ'ল ছাইপাৰমেথিন 25% EC। সাধাৰণতে ইয়াক ছুপাৰ কিলাৰ বুলি জনা যায়। কিন্তু এই দৰৱটো আপুনি কোনো পধ্যেই নামাৰিব। যদি আজি মাৰি আছে, তেনেহ'লে আজিৰ পৰা ইয়াৰ ব্যৱহাৰ বন্ধ কৰক। অকল ছুপাৰ কিলাৰেই নহয়, যিসমূহ দৰৱৰ ওপৰত ছাইপাৰমেথিন 25% EC বুলি লিখা আছে, সেই দৰৱসমূহৰ ব্যৱহাৰ আপুনি আজি বন্ধ কৰি দিয়া উচিত। কাৰণ এই দৰৱসমূহ ব্যৱহাৰৰ ক্ষেত্ৰত ইতিমধ্যে চৰকাৰ আৰু টি বৰ্ডে নিষেধাজ্ঞা জাৰি কৰিছে। যদিহে আপুনি এতিয়াও এই দৰৱবিধ ব্যৱহাৰ কৰি আছে, তেনেহ'লে টি বৰ্ড আৰু চৰকাৰৰ নিৰ্দেশনা অনুসৰি আজি এই দৰৱবিধৰ ব্যৱহাৰ বন্ধ কৰক। এতিয়া মই এই ছুপাৰ কিলাৰতকৈ অধিক কাৰ্যক্ষম, অধিক কাৰ্যকৰী কিছুমান দৰৱৰ বিষয়ে আপোনাক ক'বলৈ লৈছোঁ। এই দৰৱসমূহ আপুনি ব্যৱহাৰ কৰিলে অতি সহজতে কেটাৰপিলাৰৰ পৰা পৰিত্ৰাণ পাব পাৰিব। বছৰৰ প্ৰায় দুটা সময়ত এই কণীৰ পৰা কাটাপিলাৰসমূহ জন্ম হয়। এটা হৈছে আপোনাৰ জানুৱাৰী ফেব্ৰুৱাৰী আৰু আনটো হৈছে এপ্ৰিল মে'। এই সময়ত কাটাপিলাৰসমূহ সৰু সৰু পোৱালি হৈ থাকে আৰু এই পোৱালিসমূহে গছৰ কোমলীয়া পাতসমূহত আক্ৰমণ কৰে, আৰু সেই এই সময়ছোৱাত আমি কম বিষাক্ত বা কম পৰিমাণৰ দৰৱ ব্যৱহাৰ কৰিও আমি এইসমূহ ধ্বংস কৰিব পাৰোঁ। পোৱালি অৱস্থাত যদি আমি কাটাপিলাৰসমূহ ধ্বংস কৰিব লাগে, তেনেহ'লে আমি ডেল্টামেথিন 10% ব্যৱহাৰ কৰিব পাৰোঁ। আৰু যদি আপুনি ডেল্টামেথিন ব্যৱহাৰ কৰে, তেনেহ'লে 100 লিটাৰ পানীত 100 ml কৰি দি হেণ্ড মেচিন বা বেটেৰীযুক্ত মেচিনে স্প্ৰে কৰিব, তেতিয়া সহজতে এই পলসমূহ ধ্বংস হৈ পৰে। মন কৰিব, এই ডেল্টামেথিনটো এটা কণ্টেক্ট পেষ্টিচাইড হয়। কিন্তু যদি আমি ইহঁতক সৰু অৱস্থাতে ধ্বংস কৰিব নোৱাৰোঁ, তেনেহ'লে আমি আন কিছুমান ৰাসায়নিক দ্ৰব্য সহায় ল'ব লাগিব। আৰু এই কেটাৰপিলাৰ নিয়ন্ত্ৰণৰ কাৰণে দুটা অতি কাৰ্যক্ষম ছিষ্টেমিক পেষ্টিচাইড হ'ল ইমামেক্টিন বেনজোৱেট 5% SG আৰু আনটো হৈছে ফ্লুবেণ্ডামাইড 20% WG। এই ইমামেক্টিন বেনজোৱেট নামৰ দ্ৰব্যটো বজাৰত বিভিন্ন নামেৰে জনা যায়। তাৰ ভিতৰত পকেট, ভলাক্স, এক্টাৰা, প্ৰক্লেম ইত্যাদি। এইকেইটা নাপালেও আপুনি বেলেগ কোম্পানীয়ে প্ৰস্তুত কৰা ইমামেক্টিন বেনজোৱেটযুক্ত আন যিকোনো কেমিকেল ব্যৱহাৰ কৰি কেটাৰপিলাৰ নিৰ্মূল কৰিব পাৰিব। আৰু এই ইমামেক্টিন বেনজোৱেটটো 100 লিটাৰ পানীত 50 গ্ৰাম কৰি দি বেটেৰীযুক্ত বা হেণ্ড মেচিনেৰে স্প্ৰে কৰিব লাগে। আৰু ইমামেক্টিন বেনজোৱেটৰ উপৰিও লোপাৰ কেটাপিলাৰ নিৰ্মূলৰ কাৰণে আন এটা অতি উন্নত মানৰ কেমিকেল হৈছে ফ্লুবেণ্ডামাইড 20% WG। আৰু এই ফ্লুবেণ্ডামাইডযুক্ত এটা অতি ভাল কেমিকেল, এটা ভাল দৰৱ হৈছে টাটা কোম্পানীৰ টাকুমি। ইয়াক আপুনি 100 লিটাৰ পানীত 25 গ্ৰাম কৰি দি হেণ্ড মেচিন বা বেটেৰীযুক্ত মেচিনেৰে স্প্ৰে কৰিব। আৰু মন কৰিব, যিহেতু এইসমূহ ছিষ্টেমিক পেষ্টিচাইড, এইসমূহ মৰাৰ লগে লগেই পোকসমূহ নমৰে। হয়তো 2-4 ঘণ্টাৰ পিছৰ পৰাহে পোকবোৰ লাহে লাহে মৰিবলৈ আৰম্ভ কৰিব আৰু প্ৰায় 3-4 দিনমানলৈকে পোকবোৰ মৰি থাকিব। আৰু এই পেষ্টিচাইডসমূহ স্প্ৰে কৰাৰ প্ৰায় 7 দিনৰ পাছতহে পাত ছিঙিব। যদি আপোনাৰ বাগানৰ পাতসমূহ ছিঙিব পৰা হৈছে, তেন্তে সেই পাতৰ ওপৰত যিকোনো পেষ্টিচাইড কেতিয়াও কোনো কাৰণতে ব্যৱহাৰ নকৰিব। পাতবোৰ ছিঙাৰ এদিন পিছতহে যিকোনো ধৰণৰ পেষ্টিচাইড আপুনি তাৰ ওপৰত স্প্ৰে কৰিব। খেতিয়ক বন্ধুসকল, লোপাৰ কেটাৰপিলাৰ নিৰ্মূলৰ ওপৰত প্ৰস্তুত কৰা এই ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু কিবা জনাবলগীয়া থাকিলে তলৰ কমেণ্ট বক্সত জনাব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।